সমাগত সম্ভাব্য বান কাজিরঙাত বিকল বন বিভাগের 18 কোটি টকিয়া সেন্সর ক্যামেরা কাজিরঙার রাষ্ট্রীয় উদ্যানের কাখেরে যা 37 নং রাষ্ট্রীয় ঘাইপথর হালদিবাড়ি কাঞ্চনজুরি আর পানবাড়ি এনিমেল করিডরত বন বিভাগে স্থাপন করা সেন্সর ক্যামেরা সংলগ্ন যান বাহনের গতি নিরীক্ষণ ব্যবস্থার মৃতপ্রায় অবস্থার এতিয়া প্রতিক্রিয়া সৃষ্টি হয়েছে কাজিরঙাত। তদুপরি করিডর এলাকাত বিভিন্ন সময়ত রখাই থাকা যান বাহনের ক্ষেত্রতো বন বিভাগের নির্লিপ্ততার ভূমিকার অভিযোগ উত্থাপন হয়েছে। এই ক্ষেত্রে প্রয়োজনীয় ব্যবস্থা গ্রহণের মুখ্যমন্ত্রীক আহ্বান জানাইছে। ইফালে কৃষক সভার রাজ্যিক সমিতির সহকারী সম্পাদক প্রণব দলে কয় যে রাইজর টকার খরচ করা 18 কোটি টকিয়া 6টা ক্যামেরা নাসার তৈয়ার হয়েছিল নাকি? দুবছরতে বিকল হওয়া সেন্সর ক্যামেরার দায়িত্ব লাভ করা এমট্রন নামের কোম্পানিটির বিরুদ্ধে অতি সোনকালে তদন্ত দিয়ার আহ্বান দলে। ওঠৰ কোটি টকা কাৰ পুঁজিৰ পৰা তেখেতসকলে লৈছিল? সেয়া জনগণৰ পইচা। 18 কোটি টকাৰ যি ইনষ্ট্ৰুমেণ্টছ আনিছিল তেখেতসকলে, কেমেৰা, ইমান দামী কেমেৰা ক'ৰ পৰা কিনি আনিলে সেইটো আমি কিন্তু এতিয়াও বুজি পোৱা নাই। নাচাই ব্যৱহাৰ কৰা কেমেৰা আছিল নেকি? যদি ইমান অত্যাধুনিক প্ৰযুক্তিবিদ্যাৰ কেমেৰা আছিল তেনে দুবছৰো কিয় ইয়াত নিটিকিলে? দুবছৰ দিনো নগ'ল আপোনালোকৰ কেমেৰা বিকল। ইয়াৰ আঁৰত বহুবোৰ প্ৰশ্ন কাজিৰঙাবাসীয়ে উত্থাপন কৰিবলৈ বাধ্য হৈছে। যেতিয়া কেমেৰা চেন্সৰ চলি আছিল কাঞ্চনজুৰি, হালদিবাৰী আৰু পানবাৰীত, তেতিয়া আমি দেখা পাইছিলোঁ যে জীৱ জন্তু যি ক্ৰছ কৰে ইয়াত কৰিডৰ হিচাপে, জীৱ জন্তুৰ ক্ৰছ কৰা যিহেতু 40 কিলোমিটাৰৰ এটা লিমিট আছিল, স্পীড লিমিট, বহুবোৰ জীৱ জন্তু ইয়াত এক্সিডেণ্টজনিত অৱস্থাত মৃত হোৱাৰ পৰা ৰক্ষা পৰিছিল। আৰু আজি দেখা পাইছোঁ সেয়া নিশ্চিতৰূপে আকৌ বৃদ্ধি পাবলৈ লৈছে। আৰু কাজিৰঙাত তেখেতসকলে জানি বুজি এই চেন্সৰ কেমেৰাকেইটা তেখেতসকলে অফ কৰি ৰাখিছে নেকি, নে তেখেতসকলে বিকল কৰি ৰাখিছে? ইয়াৰ আঁৰত কি ৰহস্য আছে? কাজিৰঙা বন বিভাগে জনগণৰ আগত স্পষ্টীকৰণ দিব লাগে, অন্যথা তেখেতসকলে অতি শীঘ্ৰেই কাজিৰঙাত এই যে 40 কিলোমিটাৰ স্পীড লিমিট আছে তাক নিয়ন্ত্রণ কৰিব পৰা এই কেমেৰাকেইটা সঠিকভাৱে ৰূপায়ণ কৰিব লাগে, সঠিকভাৱে তেখেতসকলে আকৌ নিয়ন্ত্ৰণলৈ আনিব লাগে। আৰু কাজিৰঙাৰ সুৰক্ষাই আমাৰ প্ৰথম দাবী। কাজিৰঙাখন সুৰক্ষিত নহ'লে কাজিৰঙাবাসীও সুৰক্ষিত নহয়। আৰু কাজিৰঙাক সুৰক্ষা দিয়াৰ নামত বহু কোটি টকাৰ লুণ্ঠন এনেধৰণে কৰি থকা কিন্তু আমি পছন্দ কৰা নাই। কাজিৰঙাবাসী এফালৰ পৰা আমি দুখীয়া হৈ গৈ আছোঁ, আমাৰ মাটি বাৰী নাইকিয়া হৈ গৈ আছে, কিন্তু কাজিৰঙাখন এখন সোণৰ কণীৰ পৰা হাঁহলৈ ৰূপান্তৰ হৈছে, এজনী ক্ষীৰতি গাইলৈ ৰূপান্তৰ কৰিছে কিছুমান ঠিকাদাৰ শ্ৰেণীৰ আৰু কিছুমান বিষয়ববীয়াই। আৰু এই কথা আমি সকলো কাজিৰঙাবাসীয়ে দৃষ্টিত ৰাখিছোঁ। কাজিৰঙাবাসীৰ আজি বুকুত বিষ হৈছে, হৃদয় কঁপিছে যে আমি আৰু দুদিনমানৰ পাছত থাকিম নেকি? আজি এজাক বৰষুণ দিলেই দুৰ্গাপুৰ হেন গাঁৱত বানপানী হয়, কিয়নো দুৰ্নীতিগ্ৰস্তভাৱে তেখেতসকলে য'ত যান জুৰি ভেটিব লগা নাছিল তেনেকুৱা জেগাত যান জুৰি ভেটি পেলাই অট্টালিকা সাজিছে। টুৰিজম ইণ্ডাষ্ট্ৰীৰ নামত সকলো মন্ত্ৰী আমোলাৰ ইয়াত বিনিয়োগ আছে। এই মন্ত্ৰী আমোলাৰ ইয়াত বিনোদনৰ এখন ঘৰ হৈ পৰিছে নেকি কাজিৰঙাখন? সেয়া আমি প্ৰশ্ন কৰিছোঁ আৰু কাজিৰঙাবাসীক আমি অনুৰোধ কৰিম, আপোনালোক সজাগ হওক, আমি কাজিৰঙাখনক সুৰক্ষিত কৰিব লাগিব আৰু এনেধৰণৰ দুৰ্নীতিৰ পৰা আমি ইয়াক সুৰক্ষিত কৰিব লাগিব। হয় হয়, যেতিয়া চেন্সাৰ কেমেৰা আছিল তেতিয়া আমি সকলোৱে সকাহ পাইছিলোঁ। এনেই চেন্সাৰ কেমেৰা আগত যেতিয়া নাছিল তেতিয়া আমি দেখা পাওঁ আমাৰ সংবাদকৰ্মীৰ লগতে ভলেণ্টিয়াৰ্ছসকলে উৰে ৰাতি উজাগৰে থাকি তেখেতসকলে ইয়াত এনিমেল ক্ৰছিঙৰ কাৰণে কৰিডৰসমূহত তেখেতসকলে প্ৰহৰীৰ দৰে কাম কৰিছিল। চেন্সৰ অহাৰ পাছত দুবছৰমান অকণমান সকাহ পাইছিলোঁ। এটলিষ্ট 3টা ঠাইত জীৱ জন্তু ক্ৰছ কৰিবৰ কাৰণে কেমেৰা আছিল, 2 এজন বন বিষয়া থাকিলে কাম সমাধা হৈছিল। কিন্তু আকৌ আমি দেখা পাইছোঁ যে যোৱা বছৰৰ পৰা এই কেমেৰা বিকল হৈ পৰাৰ পাছত আকৌ এই ধৰণৰ এক্সিডেণ্টসমূহ বাঢ়িছে, কিয়নো 40 কিলোমিটাৰ টাইম লিমিট ইয়াৰ যান বাহনে, ৰাতিৰ যান বাহনে ইয়াত নিয়ন্ত্ৰণ নকৰে আৰু তাৰ ফলত বহু জীৱ জন্তু এক্সিডেণ্টত মৃত্যুবৰণ কৰে। আৰু এইকাৰণে আমি দাবী কৰিছোঁ যে এই চেন্সৰসমূহ কিয় বিকল হৈ পৰিছে তাৰ স্পষ্টীকৰণ আমাক লাগিব।
পিয়ুষ দাস, লোকেল 18, কাজিরঙ্গা।